আমাৰ জীৱনৰ জিলা জৰিয়া গান বাইনৰ এটা বিশেষকৈ সাধাৰণলৈ এটা আমাৰ বাৰ্তা প্ৰেৰণ কৰিবলৈ আমি বিচাৰোঁ। যিহেতু আমাৰ মৃদং যিটো নেকি সংস্কৃতি, এই সংস্কৃতিটো আমাৰ গ্ৰাম্য সমাজৰ মাজতে এতিয়াও তাতে সীমিত হৈ আছে। ইয়াক যাতে আমি ৰাজ দৰবাৰলৈ আৰু বিশ্ব দৰবাৰলৈ লৈ যাব পাৰোঁ তাৰ কাৰণে আমি গাঁৱৰ বিভিন্ন যিবিলাক নেকি দল আছে সেই দলবিলাকত আমি আমাৰ সাংগঠনিক কাৰ্য সেইটো ইতিমধ্যে সমাপন কৰিছোঁ আৰু ডিব্ৰুগড় জিলাই 4 বছৰত আমি ভৰি দিছোঁহি। 4 বছৰত আমাৰ ডিব্ৰুগড় জিলাৰ এতিয়ালৈকে 125 জোৰা মৃদঙীয়া গায়ন বায়নে আমাৰ অন্তৰ্ভুক্ত হৈছে আৰু পৰিলক্ষিত তেওঁলোকে কৰিছে। আৰু এইবাৰ আমাৰ যিটো দ্বিবাৰ্ষিক অধিৱেশন আমি দেখা খাব কৰিছোঁ, ইয়াত আমি 100 জোৰা গায়নক আমি আমন্ত্ৰণ জনাইছিলোঁ, কিন্তু অভূতপূৰ্ব যে 100 জোৰাতকৈ বেছি তাৰমানে 110 জোৰা গায়নে আজি ইয়াত অংশগ্ৰহণ কৰি আমাৰ এই যিটো নেকি আহ্বান, এই আহ্বানৰ প্ৰতি তেওঁলোকে সঁহাৰি জনালে আৰু তাৰ কাৰণে আমি আমাৰ মৃদঙীয়া যিসকল নেকি শিল্পী সেই জ্ঞাপন কৰিছোঁ। টেঙাখাটত নতুনকৈ প্ৰতিষ্ঠা হৈছে CSC বাল বিদ্যালয়। টেঙাখাটৰ পেট্ৰল ডিপুৰ কাষত প্ৰতিষ্ঠা হোৱা বিদ্যালয়খনিত প্ৰি স্কুল অৰ্থাৎ নাৰ্চাৰী, LKG আৰু UKGৰ নামভৰ্তি প্ৰক্ৰিয়া চলি আছে। উপলব্ধ হ'ব টেকন'লজি এনেবল প্লেফুল লাৰ্ণিং, বিনামূলীয়া ঐক্যহাস, ফ্ৰী ইউনিফৰ্ম, ন্যূনতম নামভৰ্তি মাচুল। অতি শীঘ্ৰে যোগাযোগ কৰক। যোগাযোগৰ নম্বৰ 9365430379 অথবা 7896342210।